What's up everyone, মোৰ নাম অলেনজিত মই যে আপোনালোকৰ কাৰণে লৈ আছো আপুনি এটা প্ৰফেশনালি ইউটিউব চেনেল কেনেকৈ খুলিব পাৰিব অলৰাইট সব বন্ধুসকল ইউটিউব এটা বহুত ডাঙৰ প্লেটফৰ্ম আপুনি যদি ইয়াত ভাল কন্টেন্ট শেয়াৰ কৰিব পাৰে যেনেকৈ কমেডি নলেজ এডুকেশ্যন ইনফৰমেশ্যন লগতে এন্টাৰটেইনমেন্ট তেনে আপোনাৰ ইউটিউবে আকোৱালি ল'ব বন্ধুসকল সচ বাত কৰোৱা होता है যদি আপোনালোকে ভাবিছে টিকটকৰ ভিডিঅ' আপলোড কৰি আপুনি ইয়াত ইউটিউবাৰ বনি যাম বুলি তেনেহলে এটা সঁচা কথা কৈছো আপোনাৰ ইয়াত কোনো কাম নাই অসমীয়া একাষাৰ কথাই আছে না বন্ধুসকল কষ্টৰ ফল মিঠা আপুনি যদি কষ্ট কৰিব ৰেডি আছে মই আপোনাক হেল্প কৰিম ষ্টেপ বাই ষ্টেপ তাৰ আগতে বন্ধুসকল আপুনি যদি টেকনলজিৰ ইন্টাৰেষ্টেড মোৰ নিচিনা তেনেহলে সাবস্ক্ৰাইব কৰিব পাৰে আমাৰ চেনেলটো লগতে বেল আইকনটো প্ৰেছ কৰি দিব যাতে আমাৰ নতুন নতুন ভিডিঅ'বিলাকৰ নটিফিকেশ্যন আপোনাৰ মোবাইললৈ যায় তেনেহলে বলক বন্ধুসকল পলম নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ ফাৰ্ষ্ট অফ অল ইউটিউব চেনেলটা খুলিবলৈ আমাক দৰকাৰ হ'ব এটা গুগল একাউণ্ট আৰু এটা ব্ৰাউজাৰ যদি আপোনাৰ গুগল একাউণ্ট নাই তেনে মই অলৰেডি আপোনালোকৰ কাৰণে ভিডিঅ' এটা বনাই থৈ দিয়া আছে আপুনি মোৰ চেনেললৈ গৈ চাব পাৰে ব্ৰাউজাৰ ইউজ কৰিম মই ক্ৰোম মই হৰাইজণ্টেল কৰি ল'ম যাতে আপোনালোকক মই ভালকৈ দেখাব পাৰোঁ আপুনি নকৰিব পাৰে সাৰ্চ বাৰত আপুনি টাইপ কৰক youtube.com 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 তাৰপিছত আমি আহি যাম ইউটিউবৰ হোম পেজলৈ ৰাইট সাইডত ওপৰত কৰ্নাৰত মোৰ লোগোটো দেখিছে তাত আপুনি ক্লিক কৰিব তললৈ স্ক্ৰল কৰিব তাত আপোনাৰ তলত লিখা থাকিব ডেস্কটপ বুলি তাত আপুনি জাষ্ট টাচ কৰি দিয়ক তাৰপিছত মোৰ এইটো অপচন আহিছে আপুনি জাষ্ট নাও বা অলৱেজ ক্লিক কৰিব পাৰে তাৰপিছত আমি আহি যাম হোম পেজলৈ এগেইন ৰাইট সাইডত ক্লিক কৰক তাত আপোনাৰ সেটিংছৰ আইকন এটা ওলাব তাত আপুনি ক্লিক কৰক তাৰপিছত আমি আহি যাম ইউটিউবৰ ডেশবৰ্ডলৈ আপুনি তললৈ স্ক্ৰল কৰক তাত আপুনি দেখিব সি অল মাই চেনেল অৰ ক্ৰিয়েট এ নিউ চেনেল তাত আপুনি টাচ কৰি দিয়ক তাৰপিছত আমি আহি যাম নতুন পেজ এটালৈ তাত আপোনাৰ লিখা থাকিব ক্ৰিয়েট এ নিউ চেনেল মোৰ অলৰেডি ধেৰ চেনেল আছে চ' এইবিলাক চেনেলৰ নাম আহিছে আপুনি ক্ৰিয়েট এ নিউ চেনেল ক্লিক কৰি দিয়ক তাৰপিছত আহি যাম আমি নতুন পেজ এটালৈ আপুনি অলপ খালী বাৰ এটা দেখিছে তাত আপুনি টাচ কৰি আপোনাৰ চেনেলটোৰ নামটো আপুনি লিখক মই আপোনালোকক দেখাবৰ কাৰণে এটা চেনেল খুলিছোঁ জাষ্ট পাছত মই এইটো চেনেল ডিলিট কৰি দিম চ' মই চেনেলটোৰ নাম দিম এনজেল লাইফষ্টাইল আপুনি আপোনাৰ চেনেলটোৰ নাম এটা ভাবি চিন্তি ভালকৈ দিব তাৰপাছত আপুনি দেখিব তলত এটা ক্ৰিয়েট বুলি অপচন তাত আপুনি জাষ্ট ক্লিক কৰি দিয়ক তাৰপিছত আপুনি জাষ্ট নাও বা অলৱেজ ক্লিক কৰি দিয়ক মই জাষ্ট নাও ক্লিক কৰিম ৰাইট সাইডে ওপৰত কৰ্নাৰত আপুনি ক্লিক কৰক তাত আপোনাৰ নতুন চেনেলটোৰ নামটো দেখিব এনজেল লাইফষ্টাইল তাত মই ক্লিক কৰিম বন্ধুসকল আমাৰ নতুন চেনেল খোল খাই গ'ল ৰাইট সাইডে ওপৰত ক্লিক কৰক তাৰপিছত সেটিংছৰ আইকনো দেখিছে তাত আপুনি টাচ কৰক আমি আমাৰ নতুন চেনেলটোৰ ডেশবৰ্ডলৈ আহি যাম তাৰপিছত আপোনাৰ চেনেলটোৰ নামৰ ছাইডত এটা অপচন দেখিব এডিট অন গুগল বুলি তাত আপুনি জাষ্ট টাচ কৰি দিয়ক ইয়াত টাচ কৰিলে কি হ'ব বন্ধুসকল আপোনাৰ চেনেলটোৰ এটা লোগো লগাব পাৰিব ইয়াত কেমেৰাৰ আইকন এটা দেখিছে তাত আপুনি টাচ কৰক তাৰপিছত আপলোড ফটো বুলি ওলাব তাত আপুনি ক্লিক কৰক তাত ফাইলত গৈ কিনে আপুনি আপোনাৰ ফটোখন আপলোড কৰিব পাৰে মোৰ এখন পুৰণা ফটো এখন আছে মই এখন ক্লিক কৰি আপলোড কৰিম তাৰপিছত ওপৰত ডাউন বুলি আছে আপুনি ডাউন ক্লিক কৰি দিয়ক আমাৰ লোগোটো লাগি গ'ল বন্ধুসকল এতিয়া আমি বেক কৰিম তাৰপিছত লেফ্ট চাইডে ওপৰ কৰ্নাৰত তিনিডাল বাৰ আছে আপুনি তাত ক্লিক কৰক তাত আপোনাৰ অপচন এটা ওলাব মাই চেনেল বুলি তাত আপুনি টাচ কৰক আপুনি আপোনাৰ চেনেলটোলৈ আহি যাব তাৰপাছত আপুনি ৰাইট চাইডে ওপৰত পেঞ্চিলৰ অপচন এটা দেখিব তাত আপুনি টাচ কৰক তেতিয়া আপোনাৰ ওলাব এডিট চেনেল আৰ্ট বুলি তাত আপুনি ক্লিক কৰক তাৰপাছত আপুনি ইয়াত আপোনাৰ বেকগ্ৰাউণ্ডৰ কভাৰ ফটোখন আপলোড কৰিব পাৰিব মোৰ ফাইললৈ যাম তাৰপিছত মোৰ পুৰণা কভাৰ ফটো এখন আছে সেইখন মই আপলোড কৰিম আপুনি এনেকৈ কভাৰ ফটো এখন এডিট কৰিব তাৰপিছত আপুনি আপলোড কৰিব তাৰপিছত সিলেক্ট
আমাৰ কভাৰ ফটো লাগি গ'ল বন্ধুসকল তাৰপাছত আপুনি তলত দেখিব চেনেল ডেসক্ৰিপচন বুলি তাত আপুনি সিম্পলি টাচ কৰি দিয়ক তাত আপুনি চেনেলটোৰ বিষয়ে লিখক মই এইটো ব্লগিং চেনেল খুলিছো সো মই লিখিম ইয়াত মাই নেম ইজ সঞ্জিত আই এম এ আছামিজ ব্লগাৰ তাৰপিছত ডান তাৰপাছত আপুনি ওপৰত দেখিব কাৰ চিহ্নডাল অপচন তাত আপুনি ক্লিক কৰি আপুনি ভিডিঅ' আপলোড কৰিব পাৰে মই এটা আপোনাক দেখাবলৈ কাৰণে ভিডিঅ' আপলোড কৰিম সিলেক্ট ফাইলত ক্লিক কৰি ফাইলত গৈ মই ভিডিঅ'টো চইচ কৰি ল'ম মোৰ পুৰণা ইন্ট্ৰো এটা আছে ইন্ট্ৰোটো মই ক্লিক কৰি আপলোড কৰিম এইটো মোৰ ইন্ট্ৰো আপলোড হৈ আছে এতিয়া তাৰপাছত আহি গ'ল ইয়াত আপোনাৰ টাইটেল ডেসক্ৰিপচন আপুনি ভিডিঅ'টোৰ টাইটেলো দিয়ক মানে ভিডিঅ'টোৰ নামটো দিয়ক আৰু ভিডিঅ'টোৰ বিষয়ে ডেসক্ৰিপচনত লিখক তাৰপিছত আমি কৈ দিম নেক্সট বন্ধুসকল আপুনি যদি সৰু পোৱালিৰ কাৰণে ভিডিঅ'টো বনাইছে তেনেহ'লে ইয়াত আপুনি সিলেক্ট কৰক ইয়েছ ইটছ মেড ফৰ কিড আৰু যদি আপুনি সৰু পোৱালিৰ কাৰণে বনোৱা নাই নো ইটছ নট মেড ফৰ কিড মই সৰু পোৱালিৰ কাৰণে বনোৱা নাই চ' মই তলৰ অপশ্যনটো ক্লিক কৰিম তাৰপাছত ইয়াত অপশ্যন ওলাব প্ৰাইভেট আনৰিলিজ পাব্লিক মই এতিয়াই পাব্লিছ কৰিম চ' এতিয়া পাব্লিকত ক্লিক কৰি পাব্লিছ কৰি দিম আনৰিলিজ কৰিলে আপুনি পাছত টাইম ছেট কৰি কিনে আপুনি ৰিলিজ কৰিব পাৰে আৰু প্ৰাইভেট কৰিলেতো গম পায় তাৰপিছত আপোনাৰ ভিডিঅ'ৰ লিংকটো পাই যাব আপুনি ছ'চিয়েল মিডিয়াত এইটো ভিডিঅ'ৰ লিংক শ্বেয়াৰ কৰিব পাৰে ইয়াত অলৰেডি বহুত ছ'চিয়েল মিডিয়া আছে আপুনি ইয়াত শ্বেয়াৰ কৰিব পাৰে শ্বেয়াৰ নকৰোঁ আপোনালোক দেখাবলৈ কাৰণে খুলিছোঁ চ' মই শ্বেয়াৰ নকৰোঁ তাৰপাছত আমি ৰাইট সাইডে ওপৰত কৰ্নাৰত গৈ কিনে সেটিংছৰ অপশ্যনত আকৌ ক্লিক কৰিম মানে আমি আকৌ ডেশবৰ্ডলৈ যাম তাৰপিছত তললৈ স্ক্ৰল কৰিলে আপুনি দেখিব ভিউ এডিশনেল ফিচাৰ্ছ তাত আপুনি সিম্পলি টাচ কৰি দিয়ক ইয়াত ওলাব ভেৰিফাই বুলি এটা অপশ্যন আপুনি তাত জাষ্ট ক্লিক কৰি দিয়ক মানে ইয়াত আপোনাৰ একাউণ্টটো ভেৰিফাই কৰিব লাগিব তেতিয়া আপুনি ইউটিউবৰ কিছুমান ফিচাৰ্ছ ইউজ কৰিব পাৰিব তলত এটা অপশ্যন আছে টেক্সট মি দ্য ভেৰিফিকেশ্যন কোড তাত আপুনি টাচ কৰিব তাত মোবাইল নম্বৰ মাৰিব ক'ব মোবাইল নম্বৰ টাইপ কৰিব আপোনাৰ মই মোৰ মোবাইল নম্বৰ টাইপ কৰিম তাৰপাছত সাবমিট কৰি দিম তাৰপাছত আমালৈ আহিব এটা ভেৰিফিকেশ্যন কোড এইটো আহি গ'ল 149094 এইটো টাইপ কৰিব আৰু সাবমিট কৰি দিব আমাৰ ভুল হৈ গ'ল মই শুধৰাব চেষ্টা কৰি আছোঁ টিপ হৈ গ'ল সাবমিট আমাৰ একাউণ্টটো ভেৰিফাই হৈ গ'ল এতিয়া আমি থাম্বনেইল লগাব পাৰিম আৰু বহুতখিনি ফিচাৰ্ছ ইউজ কৰিব পাৰিম তাৰপিছত আমি আমাৰ চেনেললৈ যাম ৰাইট সাইডে ওপৰত কৰ্নাৰত ক্লিক কৰি মাই চেনেললৈ আমাৰ একাউণ্টটো সব শুদ্ধ হৈ আছে নে নাই চাবলৈ তাৰপিছত আমি যাম হোম পেজলৈ তাৰপিছত আমি ওপেন কৰিম ইউটিউব এপটো তাৰপিছত ৰাইট সাইডে ওপৰত কৰ্নাৰত ক্লিক কৰিলে আপুনি আপোনাৰ নতুন চেনেলটো পাব মই ক্লিক কৰিছোঁ তাৰপিছত মোৰ নামটোত ক্লিক কৰিছোঁ তাৰপিছত আমাৰ নতুন চেনেলটোৰ নামটো ওলাই আহিব এইটো আমাৰ নতুন চেনেল মই ক্লিক কৰিম তাত জাষ্ট তাৰপাছত আমি আহি যাম নতুন চেনেলটোলৈ ইয়াত আপুনি কি ভাল পায় ইয়াত সিলেক্ট কৰি কিনে নেক্সট কৰি দিব মই নো থ্যাংকছ কৰিম তাৰপিছত ৰাইট সাইডে ওপৰত কৰ্নাৰত ক্লিক কৰিম ইয়ৰ চেনেল বুলি এটা অপশ্যন আছে তাত ক্লিক কৰক এইটো আহি গ'ল আমাৰ নতুন চেনেল মই মাত্ৰ আপলোড কৰা ভিডিঅ'টো হ'ল এইটো তাৰপিছত ওপৰত এটা ভিডিঅ'ৰ আইকন আছে তাত আপুনি ক্লিক কৰি ভিডিঅ' আপলোড কৰিব পাৰে আপোনাক মই দুটা মেথড শিকালোঁ ভিডিঅ' কেনেকৈ আপলোড কৰিব তাৰপাছত আপুনি প্লে ষ্ট'ৰৰ পৰা এটা ছফ্টৱেৰ ডাউনলোড কৰিব ইউটিউব ষ্টুডিঅ' বুলি আমি এইটো ওপেন কৰিম ৰাইট সাইডে ওপৰত কৰ্নাৰলৈ যাম তাত আমাৰ নতুন চেনেলটোলৈ যাম এটা আমাৰ নতুন চেনেল এইটো আমি নতুন কৰি মাত্ৰ আপলোড কৰা ভিডিঅ'টো ইয়াত আমি ক্লিক কৰিম তাত আপুনি দেখিব পাব ওপৰত পেঞ্চিলৰ আইকন এটা তাত আপুনি ক্লিক কৰক ইয়াত আমি লিখিব পাৰিম ভিডিঅ'টো টাইটেল ডেছক্ৰিপশ্যন থাম্বনেইল লগাব পাৰিম মই আপোনাক থাম্বনেইল এটা লগাই দেখাম
মোৰ পুৰণা থাম্বনেইল এটা আছে সেইটো মই ইউজ কৰিম এইটো মোৰ পুৰণা থাম্বনেইল জাস্ট ক্লিক কৰিম এইটো আমাৰ পুৰণা থাম্বনেইল লাগি গ'ল তাৰপিছত সিলেক্ট তাৰপিছত তলত দেখিব এড টেগ বুলি তা আমাৰ ইয়াত ভিডিঅ'টোৰ বিষয়ে আমি টেগ লিখিম যেনেকৈ আমাৰ ভিডিঅ'টো ইন্ট্ৰ হৈছে ইন্ট্ৰ লিখিম তাৰপিছত এইটো অসমৰ ভিডিঅ' হৈছে আসাম লিখিম তাৰপিছত মোৰ নামটো লিখিম এনেকৈ কিছুমান আপুনি ভিডিঅ'টোৰ বিষয়ে টেগ লিখিব পাৰে তাৰপিছত আপুনি সেভ কৰি দিব I hope আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কিবা কোৱেশ্চন থাকিলে কমেণ্টত জনাব মই আপোনাক নিশ্চয় ৰিপ্লাই কৰিম Thank you for watching see you guys very soon